3 নম্বর জানুয়ারি গাঁৱত যিটো মাইনাও বাথৌ যিটো ধৰ্মীয় অনুষ্ঠান জোৱাকালি পুৰা হৈছে আজি লাষ্ট দিন ইয়াত মই এই মন্দিৰত দৰ্শন কৰিবলৈ আহিছোঁ আৰু এটাই কথা যে বড়োসকলৰ আচল ধৰ্ম প্ৰথম ধৰ্মটো আছিল বাথৌ এই বাথৌটো আজি মই এবাৰ দৰ্শন কৰিবলৈ পাই খুব ভাল লাগিছে আৰু মই আমাৰ বাথৌ ধৰ্মৰ যিটো বুঢ়া বাথৌ বুলি আমি যিটো কৈ বা মাইনাও বাথৌ বুলি যিটো কৈ ইয়াৰ পৰা মই এটাই কথা বিচাৰিছো যে আগন্তুক নিৰ্বাচনো যাতে শান্তিপূৰ্ণভাৱে হয় আৰু এই নিৰ্বাচনত আমি যাতে BPF দলে এবছলিউট মেজৰিটি পাই পেলাই চৰকাৰ বনাব পাৰে তাৰ কাৰণে মই প্ৰাৰ্থনা জনাইছোঁ নাই গভৰ্ণৰ ৰুল শেষ হোৱা নাই গভৰ্ণৰ ৰুলটো টিল ইলেকশ্যন তাৰমানে ডিচেম্বৰ ফাৰ্ষ্ট উইকলৈকে থাকিব ইলেকশ্যন হোৱালৈকে গভৰ্ণৰ ৰুলটো চলি থাকিব আৰু কোড অফ কণ্ডাক্ট চলি থাকিব ডিচেম্বৰ ফাৰ্ষ্ট উইকতে নিৰ্বাচনটো হ'ব সেইটো কেবিনেট ডিচিশ্যন হৈ গ'ল আৰু অল পাৰ্টি মিটিঙতো সেইটোৱে ডিচিশ্যন হৈছে BPF দলৰ পজিশ্যন খুব ভাল বহুত ভাল BPF-এ অকলে এবছলিউট মেজৰিটি পাই পেলাই চৰকাৰ বনাব